আজি বিহু বুলি আমি অকমান ফুৰিবলৈ যাব ওলাইছো বেলিভিউ আমাৰ ওচৰতে আছে বেলিভিউ আপোনালোকে চাই থাকক আমিও যাই আছো তালৈ আপোনালোকে চাবা অকমান ফুৰিবলৈ যাওঁ বিহু বুলি আমাৰ ওচৰতে আছে বেলিভিউ আপোনালোকে চাই থাকিবা তেতিয়া আমি যাব ওলাইছো এতিয়া বেলিভিউলৈ তেন্তে ব্লগ ভিডিঅ'টো ষ্টাৰ্ট কৰি ৰাস্তা খালি হৈ গৈছে চাওক আপোনালোকে মানুহেই নাই আমি বিশেষ কারণ যাব নোৱাৰিলোঁ গাঁৱলৈ তথাপিও আমি আজি এতিয়া আমি যাম বেলিভিউ তাতে অকণমান ফুৰিবলৈ এইকেইটাও আহি আছে এইকেইটা একেলগে এইটো লেংৰা হৈ গৈছে তথাপিতো যাব ওলছি ইউ এখেতো যায় বোলে আমাক দেখা পাই পায় চাই লওক গোটেই গুৱাহাটীৰ ৰাস্তা খালী হৈ গৈছে আজি এয়া ব্ৰহ্মপুত্ৰ নদীৰ পাৰে পাৰে যাই আছোঁ আমি যিবোৰ পাৰ্ক হয় এম জি ৰোডত আছে ইয়াতে এই পাৰে পাৰে গ'লে পাবি আৰু বিলি পামগৈ বেলি বেলি আমি এতিয়া আহি আছোঁ বেছি দূৰ নাই আৰু পাবলৈ এনে মুদৰকে আহিবই নোৱাৰে খোজকাঢ়ি লাহে লাহে আমি এতিয়া আহি পামে আৰু বেছি দেৰি নাই আপোনালোকে চাই থাক এখন মাছ বজাৰ কি ফুলকেইটা হয় কি ধুনীয়া লাগিছে এইবোৰ ফুল বৰ্তমান আমি এতিয়া আলফ্ৰেস্কো পাইছোঁ ডেলিভাৰি পোৱাৰ আগত আলফ্ৰেস্কো জাহাজ আছে যিখন মাছখোৱাত আছিল আগতে ইয়াতে আছে আহিছে এতিয়া এতিয়া আমি তামোল এখন এখন খাই লওঁ মানে ভাবিতে খাই আহিলোঁ তামোল খান নাখালেই নহয় হ'ব ধুনীয়াকৈ তামোল এখন খাই ল'লোঁ এতিয়া আমি যাই পাম বেছি দূৰ নাই বন্ধুসকল এতিয়া আহি পালোঁ আমি বেলিভিউ বেলিভিউ আহি পালোঁ আমি খুৰাই আছিল এই খুৰা হৈ গ'ল এইটো ইডিল খুৰা ইডিল খুৰা বহিছে তন্তে ভাগাৰ লাগছি খোজকাঢ়ি কাঢ়ি এনেকৈ বহিছে এতিয়া এইটো খুৰা হৈ গৈছে পুৰে বঢ়িয়া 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 তাৰপিছত এয়াই বেলিভিউ ইয়াতে আহি বৰ ভাল লাগে ব্ৰহ্মপুত্ৰ নদীৰ পাৰতে আছোঁ এই সেই কিপাৰে মেলা হৈছে অকণমান অকণমান দেখাইছোঁ আপোনালোকক নৈ পাৰতে অসমীয়া চিনেমা ইয়াতে শ্বুটিং হয় এতিয়া দেলি গৈ সকলোৱে চাহ বহুত ধুনীয়া লাগে পৰিৱেশটো ফটো তোলে ইয়াতে ভিডিঅ'টো যদি ভাল লাগিছে শ্বেয়াৰ কৰিবা লাইক কৰিবা ধন্যবাদ এখান দিয়ে আসছিল আজির কারণে।